नमस्कार সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেললৈ। আজি মই বনাবলৈ লৈছো সুজিৰ লাড়ু। সুজিৰ লাড়ু বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ বহুত টেষ্টি হয়। বহুত কম সময়তে সুজিৰ লাড়ু বনাব পাৰি, বেছি সামগ্ৰীও নালাগে। সুজিৰ লাড়ু বনাবলৈ প্ৰথমতে ঘি গৰম কৰি ল'ম। মই ঘি 3 চামচ দি লৈছো। ঘি ঠাইত ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। প্ৰথমতে ঘিখিনি গলিবলৈ দিলোঁ। এতিয়া ইয়াতে ড্ৰাই ফ্ৰুট অলপ ভাজি ল'ম। ড্ৰাই ফ্ৰুট লৈছোঁ মই কাজু, বাদাম, কিচমিচ আৰু কেইটামান পিস্তা। এইখিনি সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া অলপ ভাজি ল'ম। এইখিনি ভাজি নোলোৱাকৈও বনাব পাৰে। ভাজি ল'লে ক্ৰাঞ্চি হয়, লাড়ুকেইটা যেতিয়া খোৱা হয় তেতিয়া বহুত ভাল লাগে। গেছটো একেবাৰে কমাই লৈছোঁ। জুই বেছিকৈ দিব নালাগে, কম জুইতে ভাজিব লাগিব, নহ'লে সোনকালে জ্বলি যাব। এতিয়া ইয়াতে মই কিচমিচকেইটাও দি অলপ সময় ভাজিম। কিচমিচ বেছি সময় ভাজিব নালাগে। ড্ৰাই ফ্ৰুটখিনি ভাজি মই কাঢ়ি থৈ দিম। এতিয়া ড্ৰাই ফ্ৰুটকেইটা ভাজি হৈ গৈছে, এইখিনি মই এতিয়া এখন প্লেটত কাঢ়ি থৈ দিম। এতিয়া একেখিনি ঘিতে মই সুজিখিনি ভাজি ল'ম। মই সুজি 1.5 কাপ লৈছোঁ। সুজিখিনি বেছি ৰঙচুৱাকৈ ভাজিব নালাগে, ঘিখিনি এবজৰ্ব হোৱালৈকে সুজিখিনি ভাজিব লাগিব। সুজিখিনি ভাজি হৈ গৈছে, ইয়াতে এতিয়া মই নাৰিকল দিম 1 কাপ। কাপ মই একেটাই ব্যৱহাৰ কৰিছোঁ। মই 1.5 কাপ সুজি লৈছিলোঁ, এতিয়া 1 কাপ মই নাৰিকলৰ গুড়ি লৈছোঁ। নাৰিকলৰ গুড়ি মই ৰেডিমেড লৈছোঁ। ইয়াতে ফ্ৰেছ নাৰিকলো দিব পাৰে, ফ্ৰেছ নাৰিকলৰ গুড়িও দিব পাৰে। ফ্ৰেছ নাৰিকলৰ গুড়ি দিলে ইয়াত গাখীৰ এক্সট্ৰাকৈ দিব নালাগে। এতিয়া এইখিনি ভাজি হৈ গৈছে, এতিয়া চেনি দিছোঁ 1 কাপ। মই সুজি 1.5 কাপ লৈছোঁ, নাৰিকল 1 কাপ আৰু চেনি 1 কাপ। এতিয়া এইখিনি ভালকৈ ভাজিব লাগিব। গোটেইখিনি শুকান সামগ্ৰী, সেইকাৰণে ইয়াত অলপমান গাখীৰ দি ল'ম, তেতিয়া চেনিখিনি গলি যাব ভালকৈ। গাখীৰ বেছিকৈ দিব নালাগে, প্ৰায় 1/2 কাপ বা তাতকৈ অলপ বেছি লাগিব পাৰে। গাখীৰখিনি দি এইখিনি আৰু অলপ সময় ভালকৈ ভাজি ল'ব লাগিব। চেনিখিনি গলি যোৱালৈকে এনেকৈ লৰাই লৰাই ভাজি থাকিব লাগিব। এতিয়া এইখিনি ভাজি হৈ গৈছে, ইয়াতে এতিয়া ড্ৰাই ফ্ৰুটখিনি মিক্স কৰি দিম। ড্ৰাই ফ্ৰুটখিনি দি ভালকৈ লৰাই দিব লাগিব যাতে ভালকৈ মিহলি হৈ যায়। ড্ৰাই ফ্ৰুটখিনি দি 2 মিনিটমান সময় আৰু ভাজিব লাগিব। গেছ একেবাৰে কমাই দিছোঁ। জুই বেছিকৈ দিলে জ্বলি যোৱাৰ ভয় থাকে, সেইকাৰণে জুই একেবাৰে কম জুইতে লাড়ুকেইটা বনাব লাগিব। এতিয়া আমাৰ এইখিনি ভাজি হৈ গৈছে। এতিয়া প্লেট এখনত এইখিনি উলিয়াই ল'ম। এতিয়া সামান্য ঠাণ্ডা হ'বলৈ দিম, হাতেৰে চুব পৰালৈকে ঠাণ্ডা হ'বলৈ দিম। এতিয়া ভালদৰে মিহলি কৰি লৈছোঁ গোটেইখিনি সামগ্ৰী। বেছি ঠাণ্ডা হ'বলৈ দিব নালাগে, হাতেৰে চুব পৰা হ'লেই লাড়ুকেইটা বনাই যাব লাগিব। এতিয়া মই এটা এটাকৈ লাড়ুকেইটা বনাই যাম। সুজিৰ লাড়ু খাবলৈ বহুত ভাল লাগে আৰু বনাবলৈ একেবাৰে সহজ। এনেদৰে এটা এটাকৈ লাড়ুকেইটা মই বনাই যাম। আৰু লাড়ুকেইটা বনাই ঠাণ্ডা হ'বলৈ দিব লাগিব, ঠাণ্ডা হোৱাৰ পিছতহে লাড়ুকেইটা খাবলৈ বেছি ভাল লাগে। আশা কৰিছোঁ আপোনালোকে এনেদৰে এবাৰ ট্ৰাই কৰিব সুজিৰ লাড়ু বনাবলৈ, খাবলৈ বহুত ভাল পাব।
লাড়ুকেইটা বনাই হৈ গৈছে। ঠাণ্ডা হোৱাৰ পিছত লাড়ুকেইটা অলপ টান হৈ যায়, তেতিয়া খাবলৈ বেছি ভাল লাগে। ভিডিওটো শেষলৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।